হেল্ল' এভৰি ওৱান সকলোকে স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ আজি মই লৈ আহিছোঁ প্ৰেছাৰ কুকাৰত বনাব পৰা এটি পোলাও ৰেচিপি খুব কম সময়ৰ ভিতৰতে সহজতে পটককৈ বনাই ল'ব পৰা যায় আৰু এনেকুৱাকৈ বনালে খাবলৈ বহুত টেষ্টি হয় আৰু পোলাওখিনি খুব ধুনীয়া জৰ জৰা হয় আশা কৰিছোঁ ৰেচিপিটো চাই আপোনালোকে ভাল পাব আৰু যদি ভাল পায় নিজৰ বন্ধু বান্ধৱী আৰু নিজৰ পৰিয়ালবৰ্গৰ লগত শ্বেয়াৰ কৰিব আৰু পোলাওৰে ৰেচিপিটো চাই কেনে পালে কমেণ্টত জনাবলৈ নাপাহৰিব এতিয়া পলম নকৰাকৈ বলকচোন ৰেচিপিটো চাই লওঁ প্ৰথমে লৈ ল'লোঁ মই এয়া জহা চাউল এক কেজি লৈছোঁ মই জহা চাউলৰ সলনি বাচমতী চাউলো ল'ব পাৰে নাইবা ভাত খোৱা চাউলেৰে পোলাও বনাব পাৰি মই মাজে সময়ে ভাত খোৱা চাউলৰে কেতিয়াবা বনাম পোলাও খাবলৈ বেয়া নালাগে বাৰু ভালেই লাগে খা আৰু জহা চাউল আৰু বাচমতী চাউলেৰে বনালে পোলাও খাবলৈ বহুত বেছি টেষ্টি হয় চাউলখিনি মই ভালদৰে কেইবাবাৰো ধুই ল'লোঁ চাউলখিনিত যাতে অকণো পানী নাথাকে ভালদৰে টুকি ল'ব লাগিব আৰু এতিয়া গেছত এটা প্ৰেছাৰ কুকাৰ পাতি দিলোঁ আৰু ইয়াত দি দিলোঁ মই তেল মই ইয়াত ৰিফাইন তেল ইউজ কৰিছোঁ তেলখিনি দি যেতিয়া গৰম হৈ গ'ল এড কৰি দিলোঁ মই ইয়াত শুকান গৰম মছলাখিনি দি দিলোঁ পাঁচটা এলাচি এলাচিখিনি মই অকণমান ভাঙি ল'লোঁ আৰু চাৰিদেশ দিলোঁ ডালচেনি আৰু চাৰিটা লং আৰু দি দিলোঁ চাৰিখিলা তেজপাত এইখিনি কেই ছেকেণ্ডমান ভজাৰ পিছত এড কৰি দিলোঁ কাটি লৈছিলোঁ মই ডাঙৰ চাইজৰ তিনিটা পিঁয়াজ পিঁয়াজখিনি মই একেবাৰে মিহিকৈ কাটিছোঁ ওলাউট সাধাৰণতে পিঁয়াজ মিহিকৈ কাটি দিলে বেছি ভাল হয় পিঁয়াজখিনি মই হাই ফ্লেমত ভাজি ল'ম পিঁয়াজৰ ৰংটো যেতিয়ালৈকে ৰঙচুৱা হৈ নাযায় তেতিয়ালৈকে মই ভালদৰে ভাজি ল'ম প্ৰায় পাঁচ মিনিটমান ভজাৰ পিছত এয়া পিঁয়াজৰ ৰং অকণমান চেঞ্জ হৈ গ'ল মই আৰু অকণমান ৰঙা কৰিম আৰু এতিয়া এড কৰি দিলোঁ এক চামুচ আদা পেষ্ট আৰু এইখিনি দি মই আকৌ ভালদৰে ভাজি লৈছোঁ যিহেতু পিঁয়াজৰ কালাৰটো মই আৰু অকণমান ৰঙা কৰিম আৰু দুই তিনি মিনিট ভজাৰ পিছত এয়া দেখিছেনে পিঁয়াজৰ ৰং ৰঙচুৱা হৈ গ'ল একেবাৰে পাৰফেক্ট হৈছে এয়া চাওক এনেকুৱা হ'ব লাগিব মন কৰিব পিঁয়াজখিনি যাতে জ্বলি নাযায় সেয়ে ভালদৰে লৰাই থাকিব লাগিব এতিয়া মই এড কৰি দিলোঁ ধুই টুকি থোৱা চাউলখিনি চাউলত যাতে অকণো পানী নাথাকে ভালকৈ টুকি ল'ব লাগিব ফুটা ফুটা খৰাহী থাকিলে খৰাহীত আপোনালোকে ধোৱাৰ পিছত চাউলখিনি দি ল'ব যাতে পানীখিনি ভালদৰে নিগৰি যায় চাউলখিনি মই প্ৰায় তিনি মিনিটমান সময় মই চাউলখিনি ভালদৰে তেলত ভাজিলোঁ ভাজোঁতে ভাজোঁতে যেতিয়া চাউলখিনি জোৰ জোৰা হৈ গ'ল পানী একেবাৰে নোহোৱা হ'ল তেতিয়া মই এড কৰি দিলোঁ পানী যিহেতু মই এক কেজি চাউল বনাইছোঁ সেয়ে মই ইয়াত পানী দিছোঁ এক লিটাৰতকৈ অলপ বেছি দিছোঁ সাধাৰণতে আমি ভাত বনাওঁতে যেনেকুৱাকৈ পানী দিওঁ ঠিক তেনেকুৱাকৈ পানী দিলেই হয় ভাত বনোৱাৰ পানীৰ যুগ যিটো পোলাও বনাওঁতে সেই একেই যুগ বহুতে হয়তো নাজানিবও পাৰে পোলাও বনাওঁতে পানী কিমান দিব লাগে ভাত বনাওঁতে পানী যিমানখিনি দিয়ে ঠিক তেনেকুৱাকৈ ভাতৰ আন্দাজমতে পোলাওটো পানী দিব লাগে এতিয়া এইখিনি মই ভালদৰে মিক্স কৰি দিছো ভালদৰে মিক্স কৰি হৈ গল এতিয়া দি দিছো সোৱাদ অনুসৰি নিমখ নিমখ মই ইয়াত ডেৰ চামুচ দিছো আৰু দি দিলো এক চামুচ গৰম মছলা নিদিলে একো কথা নাই অপচনেল হয় মই দিছোঁ ক'লাখিনিৰ গোন্ধ অলপ বেছি ভাল হয় সেয়াই মই গৰম মছলা পাউদাৰ এক চামুচ এড কৰি দিলোঁ এইখিনিতে মই ভালদৰে লৰাই লৈছোঁ আৰু এইখিনিতে কওঁ যিসকল বিহু আছে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই প্লিজ সকলোৱে ছাবস্ক্ৰাইব কৰিব আৰু ৰেচিপিটো চাই ভাল পালে শ্বেয়াৰ কৰিব এতিয়া দি দিছোঁ এয়া এক চামুচ চেনি চেনি অকণমান দিলে পোলাওখিনি বেছি সোৱাদ লগা হয় মই পানীখিনি দিয়াৰ পিছত চেনি এড কৰিছোঁ নাইবা পিঁয়াজখিনি ভাজি থাকোঁতেও চেনি এড কৰিব পাৰে মই যিহেতু পিঁয়াজখিনি ভাজি থাকোঁতে চেনি এড কৰা নাছিলোঁ সেয়ে মই এতিয়া চেনি এড কৰি দিলোঁ আৰু চেনিখিনি দি ভালদৰে মিক্স কৰি ল'লোঁ আৰু প্ৰেছাৰ কুকাৰৰ ঢাকনখন মাৰি দিলোঁ এটা চিটি অহালৈকে মই ৱেইট কৰিলোঁ আৰু এটা চিটি আহি তেতিয়া প্ৰেছাৰ কুকাৰ ঠাণ্ডা হৈ গ'ল যেতিয়া মই ইয়াত ঢাকনি উদঙাই দিছোঁ আমাৰ পোলাওখিনি ৰেডি হৈ গ'ল এয়া অকণমান মই মিক্স কৰি দেখুৱাইছোঁ চব কিমান ধুনীয়া হৈছে জ্বৰ জৰা দেখিছেনে পানী অকণো বেছি লগা নাই এক কেজি চাউলত আমাক পানী লাগিছে এক লিটাৰতকৈ অকণমান বেছি মানে প্ৰায় এক কাপমান বেছি লাগিছে কিমান ধুনীয়া পোলাওখিনি জ্বৰ জৰা হৈছে আপোনালোকে দেখিব পাইছে এনেকুৱাকৈ আপোনালোকে যদি এতিয়ালৈকে পোলাও বনাই খোৱা নাই তেন্তে এবাৰ হ'লেও খাব খাবলৈ বহুত বেছি ভাল লাগে প্ৰেছাৰ কুকাৰত খুব কম সময়ৰ ভিতৰতে পটককৈ বনাই ল'ব পাৰি খাবলৈও বহুত টেষ্টি হয় একেবাৰে চিম্পুলকৈ বনাইছোঁ মাংসৰ লগত এনেকুৱাকৈ পোলাও বনাই খালে খাবলৈ বহুত বেছি ভাল লাগে আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পালে আজিলৈ ইমানতে সামৰিছোঁ আকৌ নেক্সট ভিডিঅ'ত লগ পাম ধন্যবাদ